언니 그 쓰그는 그트는 다자 구가진 풀마이는 나자 벨레베제 산나이코는 다 সাসপেন্স সোশ্যাল ড্রামা ফিল্ম হয় য'ত এজন পৰিয়ালৰ ওপৰত যেতিয়া প্ৰব্লেমটো ঘটে তেখেতে কেনেকৈ তাৰ পৰা ওলাই আহে মন আৰু নিজৰ স্বচ্ছা মানে এটা সঁচা যে ভাৱনা থাকে এই গোথাৰ মানে পিউৰিটি আৰু তাৰ কাৰণে তেখেতে এই বিপত্তিৰ পৰা ওলাই আহে আৰু আজি প্ৰথমবাৰৰ কাৰণে আমি চিনেমা হলত দেখিবলৈ পাইছোঁ আগতো গাঁও গাঁও দেখাব লগা হৈছিল এতিয়া গাঁও এতিয়া চিনেমা হলৰ কাৰণে যে কোকৰাঝাৰত চিনেমা হল হ'ল এইটো এটা বহুত ভাল কথা আমাৰ কাৰণে আমাৰ পাব্লিক যে এতিয়া টাউনত চিনেমা হলত আহি কিনে চিনেমা চাব পাব এইটো বহুত ডাঙৰ কথা আৰু এইটো ভাল আৰু আমাক আৰু চিনেমা হল পালে আৰু বেছি ভাল আৰু আমাৰ বড়ো চিনেমাৰ কাৰণে বিটিচি যে কনচাৰ্ণ এইটো হল নিশ্চয় পাব এতিয়া আমাৰ ডিপাৰ্টমেণ্টো আছে বিটিচি চিনেমা ডিপাৰ্টমেণ্ট কিন্তু তেখেতৰ পৰা এনেকুৱা ইমান কিবা পোৱা নাই যে কিন্তু এতিয়া যদি চিনেমা হল হয় তেতিয়া ৰেভিনিউ যদি কালে হয় আৰু ভাল ভালচে ভাল চিনেমা ওলাব বিকজ ৰেভিনিউ কালে গ'লে চিনেমাবিলাক আৰু ভাল ওলাব ন সেইটোৱে আৰু আমি আশা কৰোঁ যে আৰু চিনেমা হল হ'ব আমাৰ বড়ো চিনেমা হলো জীয়াই থাকিব ইণ্ডাষ্ট্ৰী আমাৰ বড়ো চিনেমাও জীয়াই থাকিব চিনেমা হল হ'লে আৰু আৰ্টিষ্টকেইটাও জীয়াই থাকিব আজি আমি দেখিলোঁ পাইছোঁ যেনেকৈ বহুত ভাল লাগিছে যে আমাৰ অডিয়েঞ্চেও আমাক বহুত ছাপৰ্ট কৰিছে বহুতে সুধিছেও যে কেতিয়া চিনেমাটো হলত ৰিলিজ হ'ব আজি ফাইনেলি হৈ গ'ল যে বহুত মানুহে ছাপৰ্ট দিছে সেইটোৰ কাৰণে আমাক বহুত ভাল লাগে যাতে আমাৰ বড়ো চিনেমাও ভালচে ভাল প্লেটফৰ্ম পাওক সেইকাৰণে এইটোৱে আমি বিচাৰোঁ অডিয়েঞ্চবিলাক কি আপীল জনাব হৈছে অডিয়েঞ্চবিলাকতো এতিয়া বাইদেউ যে আমাৰ বাইদেউ কৈ থাকে যে আৰু ভাল চিনেমা বনাওক এতিয়া বাইদেউ এতিয়া কৈছে যে আৰু ভালচে ভাল বনাব চেষ্টা কৰিব যে মানুহে যদি পাব্লিকে আমাক এনেকুৱাই মৰম আৰু ছাপৰ্ট দি থাকে আমি আৰু ভালচে ভাল চিনেমা বনাব কষ্ট কৰি থাকিম আৰু मैं फर्स्ट टाइम बड़ा फिल्म देखने आई हूँ और मैं अंदर देख ही नहीं हूँ अभी देखने जा रही हूँ मैंने फिल्म का प्रोमो देख के बहुत अच्छा लगा इसलिए मैं देखने आई हूँ और मैं होप करती हूँ ये सुपर डुपर हिट हो थैंक यू সিনেমা হল হ'ব লাগে কোকৰাঝাৰৰ নিচিনা বাকীবিলাক ডিষ্ট্ৰিক্টত বিটিচিৰ বাকীবিলাক ডিষ্ট্ৰিক্টতো চিনেমা হল হ'ব লাগে এইটো মাষ্ট বি কাৰণ আজিকালি যি যুগ কৰিছে তাতে চিনেমা হল থকাটো বহুতেই দৰকাৰী কাৰণ এই আমাৰ বড়ো ফিল্মকো ছাপৰ্ট কৰিব লাগে পাব্লিকে আহিব লাগে চাব লাগে তেতিয়াহে আগবাঢ়ি যাব যেনেকৈ এছামিজ ফিল্ম আহিছে কাঞ্চনজংঘা হওক ৰত্নাকৰ হওক তেনেকৈ আমাৰ বড়ো ফিল্মো আগুৱাই যাওক আমি এইটোৱে আশা কৰোঁ ধন্যবাদ বহুত ধুনীয়া থেংক ইউ ভাল লাগিছে ন বেনিফ্রাই সাবসিন আর সাবোকে বিখন আং বরনি গেজের ডেভেলপ খালাম লাঙ্গা মনা না আশা খালাম প্রথমবার সিনেমা হল মুদা আং সিনেমা না ওই আজি ভাল লাগিছে আগত কোকরাজার সিনেমা হল আছে দিয়া সিনেমা হল আইলে মোর মোর সিনেমা দেখার কারণে মই বহুত বহুত ভাল লাগিছে আজি কত কত দেখাইছে এই সিনেমা হল কত কত সিনেমা হল আগত কেনেকৈ আৰু চিনেমা জগতত কেনেকৈ ফিল্ম বনাব বুলি আপুনি পৰিকল্পনা কৰিছে আগলৈ কেনেকৈ ফিল্ম প্লেনিং কিবা আছে নেকি নতুন কিবা বনাব নেকি আৰু চিনেমা নতুন আমি এতিয়া স্ক্ৰিপ্টটো লিখি আছে ষ্টেপ এইটো আমি ষ্টাৰ্ট কৰিব ফেব্ৰুৱাৰীৰ পৰা নামটো কি হ'ব আজিলৈ কি কি চিনেমা আপুনি বনালে মই আজি ফাৰ্ষ্টত 2016ৰ পৰা মই ফিল্ম ইণ্ডাষ্ট্ৰীত আছোঁ চাৰিটা হ'ল আজিলৈকে
পাঁচটার হাতে একটু খালো, সেকেন্ডত ফরমাইছো ফরমাইছো হয়ে গেছে, থার্ডত অনলাইন আর তথাপি এটা চলি আছে। রেনিকা মানে পাবলিকৰ পৰা গৰ্ভ মই বহুত ঠিক আছে আৰু বহুত ভাল ৰেছপঞ্চ পাইছোঁ, মই ধন্যবাদ জনাইছোঁ। পাব্লিকগুলো চাব আহিছে চিনেমা হলত। সরগি দিং দঙ অনাই নিলেটা জাঙ্গার লাং লামায়াব গয়া।